বিদেশী আনি সংস্থাপন কৰিব বিচাৰিছে সেই বিদেশী বিদেশীয়ে হিন্দুৱে হওক বা সি মুছলিমে হওক কিন্তু আমি হিন্দু ছাত্ৰন্দ্ৰ তৰফৰ পৰা মুকলিকে চৰকাৰক জনাব বিচাৰিছোঁ যে আগন্তুক দিনত যদি আমাৰ অসমৰ যি থলুৱা জনগোষ্ঠী অসমৰ যি কলা সংস্কৃতি অসমৰ যি জাতি জনগোষ্ঠীৰ যদি ভাবুকি সৃষ্টি হয় তাৰ দায়ী কোনে হ'ব যিহেতু আপোনালোকে জানে উত্তৰ পূৰ্বাঞ্চলৰ বহু ৰাজ্যত যি থলুৱা জাতি আছিল যেনেকৈ ত্ৰিপুৰাত এতিয়া থলুৱা জাতি কোনো ত্ৰিপুৰী জাতিয়ে বিলুপ্তি ঘটি গৈছে সেয়েহে আমি আমাৰ জাতিৰ প্ৰতি আমাৰ মাতৃভূমিৰ প্ৰতি আমি শংকা অনুভৱ কৰিছোঁ আৰু আমি ভাৰত চৰকাৰক মুকলি আহ্বান জনাইছোঁ যদি আপোনালোকৰ সঁচাকৈ বা বাংলাদেশী হওক বা বিদেশীৰ প্ৰতি ইমান দৰদ আছে তেতিয়াহ'লে আপোনালোকে 1 কোটি নহয় 5 কোটি কি 10 কোটি আপোনালোকে হিন্দু আনি জম্মু কাশ্মীৰৰ নিচিনা য'ত আমাৰ হিন্দুৰ য'ত সংখ্যা লঘু হৈছে তাত আপোনালোকে সংস্থাপন কৰক আৰু আপোনালোকৰ উদাৰতা আপোনালোকে দেখক আৰু আগন্তুক দিনত আমি অসম চৰকাৰ বা ভাৰত চৰকাৰক প্ৰত্যাহ্বান জনাইছোঁ যে আপোনালোকে এই আইন যদি প্ৰত্যাহাৰ নকৰে তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলন আমি আগন্তুক দিনৰ হাতত ল'বলৈ বাধ্য হ'ম আৰু আমি অসমবাসী ৰাইজক আহ্বান জনাইছোঁ এই যি নাগৰিকত্ব সংশোধনী আইনৰ যি আপোনালোকৰ ভাৰত চৰকাৰে যি আমাৰ অসম তথা ভাৰতবৰ্ষত জোৰ জবৰদস্তি কৰি যি সংস্থাপন কৰা ষড়যন্ত্ৰ ৰচিছে তাক সকলো ৰাইজে মাৰ বান্ধি থিয় হ'বৰ কাৰণে মুকলি আহ্বান জনাইছোঁ ধন্যবাদ জয় অসম।